কেন্দ্ৰৰ ওচৰত আঁঠু লৈছে নেকি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। কেন্দ্ৰই এটা এটাকৈ অসমৰ সকলো সম্পদ ব্যক্তিগত খণ্ডক গতাই দি আছে, কিন্তু নীৰৱ কিয় সৰ্বানন্দ সোণোৱালৰ কেবিনেট? তাক লৈ প্ৰশ্ন ইতিহাদ ফ্ৰণ্ট ৰাজ্যিক সমিতিৰ। বৰঝাৰ বিমানবন্দৰ আদানী গ্ৰুপলৈ ব্যক্তিগতকৰণৰ প্ৰতিবাদত উত্তাল দৰঙৰ দলগাঁৱত। প্ৰতিবাদকাৰী দলগাঁৱৰ মাজেৰে পাৰ হৈ যোৱা 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ মাজত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিমূৰ্তি দাহ কৰি কেন্দ্ৰীয় চৰকাৰ মুৰ্দাবাদ, নৰেন্দ্ৰ মোদী হাই হাই, কেন্দ্ৰীয় চৰকাৰ হাই হাই, আমাৰ দাবী ন্যায্য দাবী, উই ৱান্ট জাষ্টিছ, নৰেন্দ্ৰ মোদী মুৰ্দাবাদ, অসম চৰকাৰ হাই হাই, অসমৰ সম্পত্তি ব্যক্তিগতকৰণ কৰা নচলিব, ইতিহাদ ফ্ৰণ্ট জিন্দাবাদ আদি বিভিন্ন ধৰণৰ প্ৰতিবাদী শ্লোগানেৰে দলগাঁৱৰ আকাশ বতাহ কঁপাই তোলে প্ৰতিবাদকাৰীয়ে। লগতে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক দলগাঁও ৰাজহ চক্ৰৰ চক্ৰ বিষয়াৰ জৰিয়তে 3 দফীয়া দাবী সম্বলিত এক স্মাৰক পত্ৰ প্ৰেৰণ কৰে ইতিহাদ ফ্ৰণ্ট দলগাঁও আঞ্চলিক সমিতিয়ে। এই ভেটিৰ শ্লোগানেৰে, প্ৰতিশ্ৰুতিৰে দিছপুৰৰ গাদী দখল কৰা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বাধীন অসম চৰকাৰ গঠন হোৱাৰ পিছৰে পৰা অসমৰ এটাৰ পিছত আন এটা সম্পদ ব্যক্তিগতকৰণ কৰি আহিছে কেন্দ্ৰই। তাৰপিছতো সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ কোনো ধৰণৰ বিৰোধিতা কৰা আমাৰ পৰিলক্ষিত হোৱা নাই। আপোনাৰ তৈল ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি দিহিং পাটকাই শেহতীয়াকৈ জনপ্ৰিয় লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰো আদানী গ্ৰুপক 50 বছৰৰ বাবে লিজত দিছে। গতিকে আজি আমি ইয়াত প্ৰধানমন্ত্ৰী মহোদয় আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ প্ৰতিমূৰ্তি দাহ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আৰু এই কাৰ্যসূচীৰ জৰিয়তে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি ইতিহাদ ফ্ৰণ্টে দাবী জনাইছোঁ যে তেখেতে যাতে কেন্দ্ৰীয় চৰকাৰক বাধ্য কৰায় যে অসমৰ সম্পদসমূহ কোনো পধ্যেই যে ব্যক্তিগতকৰণ কৰা নচলিব আৰু অসমৰ ৰাইজে মানি নলয়। ইতিমধ্যে বিভিন্ন প্ৰতিবাদ হয়। জাতি মাটি ভেটিৰ শ্লোগান দি দিছপুৰৰ গাদী দখল কৰা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নেতৃত্বাধীন অসম চৰকাৰ গঠন হোৱাৰ পিছৰে পৰা অসমৰ এটাৰ পিছত আন এটা সম্পদ ব্যক্তিগতকৰণ কৰি আছে, বিক্ৰী কৰি আছে। তাৰপিছতো কেন্দ্ৰৰ এই হটকাৰী জনবিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই বিৰোধিতা কৰা হাওক গোটাব পৰা নাই। তেখেতে যে কেন্দ্ৰৰ আগত আঁঠু লৈছে এই কথা ইতিমধ্যে প্ৰমাণ হৈছে, কাৰণ কংগ্ৰেছৰ 15 বছৰীয়া যিটো অপশাসনৰ অসমৰ ৰাইজে মুখ ভংগ হৈ পৰিৱৰ্তনৰ আশাত উন্নয়নৰ আশাত যিটো সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নেতৃত্বাধীন বিজেপি চৰকাৰৰ ভোট দি দিছপুৰৰ গাদী অৰ্পণ কৰিছিল, কিন্তু তাৰপিছত অসমৰ এটাৰ পিছত আন এটা সম্পদ ধ্বংসহে হৈ আছে। গতিকে আমি আজি এই কাৰ্যসূচীৰ জৰিয়তে ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক দাবী জনাইছোঁ তেখেতে যাতে কেন্দ্ৰক বাধ্য কৰাব পাৰে, তেখেতে যে অসমৰ সম্পদসমূহ কেন্দ্ৰীয় চৰকাৰে যিদৰে ব্যক্তিগত খণ্ডৰ হাতত বিক্ৰী কৰি আছে সেই জনবিৰোধী অসম বিৰোধী সিদ্ধান্তসমূহ যাতে বাতিল কৰে, তাৰ বাবে যাতে কেন্দ্ৰীয় চৰকাৰে বাধ্য কৰাব পাৰে। ইতিমধ্যে তৈল ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি দিহিং পাটকাই কয়লা খনন, আপোনাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰ, আদানী গ্ৰুপক দিয়াকে আদি কৰি আপুনি যদি চাই ইতিমধ্যে কেইবাটাও তেনেকুৱা আপোনাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। এনভাইৰনমেণ্ট ইম্পেক্ট এছেছমেণ্ট এটা 2020 ইয়াত যদি ইয়াত এনেকুৱা ধৰণৰ এটা কাতকেও ভয়ানক এটা নটিফিকেশ্যন জাৰি কৰিছে, সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰই। তাৰপিছতো অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মাত এষাৰ দিব পৰা নাই। গতিকে আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক দাবী জনাইছোঁ তেখেতে যাতে কেন্দ্ৰক বাধ্য কৰে, নহ'লে অসমৰ ৰাইজে কিন্তু এই অসমৰ সম্পদসমূহ বিক্ৰী কৰাৰ কোনো পধ্যেই মানি নলয়, ইয়াৰ যোগ্য প্ৰত্যুত্তৰ দিব অসমৰ ৰাইজে। দলগাঁৱৰ পৰা আকৰাম হোসেন, অসম টুডে'।